নমস্কাৰ আপোনালোক সকলোকে দিয়ালিনা হোম কৰ্ণাৰৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনালো আজি মই আপোনালোকক জনাবলৈ ওলাইছো নৱৰাত্ৰি ব্ৰত কি খাব লাগে আৰু কি খাব নালাগে আজিৰ পৰা নৱৰাত্ৰি আৰম্ভ সেয়ে যিসকলে ব্ৰত ৰাখিছে তেওঁলোকে নিয়ম আৰু শৰীৰৰ ওপৰত ধ্যান ৰাখি খাদ্য খাব লাগিব আমি মহিলাসকলে ব্ৰত ৰাখি মাতা মাতাৰ পূজা কৰাৰ লগতে ঘৰৰ কাম কাজো কৰিব লাগে সেই খাদ্য খাবই লাগিব যিহেতু ন দিনৰ কথা গতিকে নিজৰ শৰীৰৰ ক্ষেত্ৰতো যথেষ্ট ধ্যান ৰাখিব লাগিব প্ৰথম কথা পূজা বিধি আৰু অন্যান্য ক্ষেত্ৰৰ লগতে আমি ব্ৰতৰ আহাৰ গ্ৰহণৰ ক্ষেত্ৰতো শুদ্ধতাৰ ওপৰত লক্ষ্য ৰাখি সাৱধান হ'ব লাগিব এতিয়া আহোঁ ব্ৰতত কোন সময়ত খোৱা উচিত আমাৰ বহুতৰে ৰাতিপুৱা শুই উঠিয়ে চাহ খোৱাৰ অভ্যাস কিন্তু পুৱা ভাগত ঘৰ দুৱাৰ চাফা কৰি নৱৰাত্ৰিৰ পূজাৰ নিয়মখিনি নকৰালৈকে চাহ বা অন্য একো খাব নালাগে যদিও কোনো কোনোৱে পানীও খাব নালাগে বুলি কয় কিন্তু পানী নোখোৱাকৈ ইমান দেৰিলৈ থাকিলে শৰীৰৰ ক্ষতি হোৱাৰ সম্ভাৱনাই অধিক যিহেতু পূজা শেষ হোৱালৈ যথেষ্ট সময় লাগিব সেই পানী খোৱাত কোনো বাধা বা নিয়ম ক'তো উল্লেখ নাই পানী খাব পাৰিব পুৱাৰ আৰতি পূজা সমাপন কৰিহে চাহ আদি ব্ৰতৰ আহাৰ খাব এটা কথা মন কৰিব ব্ৰতত থাকিলে ঘনাই খাব নালাগে নিয়ম অনুসৰি দিনত এবাৰ আৰু ৰাতি এবাৰ মুঠতে নৱৰাত্ৰি ব্ৰত দুবাৰ আহাৰ গ্ৰহণ কৰিব লাগে আপোনাৰ সুবিধা অনুসৰি দুবাৰ খাব আৰু মাজত লালচাহ বা ফলৰ জুচ খাব পাৰিব ব্ৰতত কেতিয়াও নিমখ খাব নালাগে নৱৰাত্ৰি বুলি নহয় কোনো ব্ৰততেই আমি নিমখ খাব নালাগে কিন্তু সন্ধ্যক নিমখ যাক পিংক হিমালয়ান চল্ট বুলি কোৱা হয় সেই নিমখ খাব পাৰি যিকোনো গ্ৰ'চাৰী বা পূজাৰ সামগ্রী পোৱা দোকানত এই নিমখ পোৱা যায় সন্ধ্যক নিমখৰ বাদে আমি ব্যৱহাৰ কৰা অন্য নিমখ বা ক'লা নিমখ কেতিয়াও খাব নালাগে সন্ধ্যক নিমখ যিহেতু ব্ৰতত খোৱা নিমখেই গতিকে আমি অকল সন্ধ্যক নিমখ খাব পাৰি এতিয়া আহোঁ ব্ৰতৰ কেইদিন দিনত কি খাব দিনৰ ভাগত ফল মূল খাব পাৰিব ফলৰ জুচ বনাই খাব গাখীৰত বনোৱা চেৱৈ বা চাগু খাব পাৰিব চাগুৰ খিচিৰি বনাই খাব পাৰি চাগু আৰু বইল আলু মিলাই কাটলেটৰ দৰে ঘিউত ভাজি খাব পাৰি মিঠা আলু গাজৰ সিজাই খাব পাৰি তিঁয়হ খাব পাৰি ড্ৰাই ফ্ৰুটছ খাব পাৰি কিন্তু যি খাব পুষ্টিকৰ খাব যিহেতু ব্ৰতত থকা হয় সেয়ে গাখীৰ চাহ অপকাৰী খাব নালাগে যদি গেষ্টিকৰ সমস্যা বা আন কোনো অপকাৰ নহয় শৰীৰৰ তেতিয়া গাখীৰ চাহ খোৱাত বাধা নাই লাল চাহ খাব পাৰে কিন্তু কিনি অনা বজাৰৰ বিস্কুট বা মিঠাই নাখাব ব্ৰতত থাকিলে বাহিৰত বনোৱা কোনো আহাৰ খাব নালাগে কাৰণ কি বাচনত বনাইছে শুদ্ধতাৰ ওপৰত কোনো গেৰেণ্টি নাথাকে ঘৰতে চাহৰ লগত খাব পৰা মিঠা জাতীয় বনাই ল'ব ধ্যান ৰাখিব ব্ৰতত বনোৱা আহাৰ যাতে মাছ মাংস তেনেকুৱা আমিষ খাদ্য বনোৱা পাত্ৰত বনোৱা নহয় আৰু আনৰ ঘৰৰ পৰা দিয়াও সেই ন দিনত নৱৰাত্ৰিৰ ন দিনত আনৰ ঘৰৰ পৰা দিয়া খাদ্যও নাখাব এতিয়া আহো ৰাতি কি খাব সন্ধিয়াৰ আৰতিৰ পিছত আমি ৰাতিৰ আহাৰ গ্ৰহণ কৰিব পাৰিম আমি সকলোৱে জানো যে ব্ৰতত ভাত বা চাউলৰ পৰা বনোৱা খাদ্য খাব নালাগে অন্য ব্ৰত যদিও ৰাতি ভাত খাই ব্ৰত ভঙা হয় কিন্তু নৱৰাত্ৰি যিহেতু দিনে ৰাতিয়ে পালন হয় সেই ৰাতিও ভাত খাব নালাগে কিন্তু আমি অসমীয়াসকল হৈছোঁ ভাত প্ৰধান সৰুৰে পৰা আমি ভাতকেই প্ৰধান খাদ্য হিচাপে ভাতক প্ৰাধান্য দি আহিছোঁ সেই ন দিন ভাত নোখোৱাকৈ থকাটো আমাৰ শৰীৰৰ কাৰণে ক্ষতিকাৰক বা কষ্টকৰ সেয়ে ৰাতিৰ ভাগত তেল হালধি নোহোৱাকৈ ঘিউত ভজা আলু ঘৰতে বনোৱা পনীৰ ঘিউত ভাজি বইল মগু দালি সিদ্ধ আলু খাব পাৰি আৰু লগতে যদি ভাত নাখাওঁ বুলি ভাবে তেতিয়া ঘিউত বনোৱা ৰুটি বইল ভাজি দালিৰ লগত খাব পাৰিব কিন্তু যদি বোলে ৰুটি নহয় মই ভাত খাম তেতিয়া ভাতো খাব পাৰে কোনো বাধা নাই ৰাতিৰ ভাগত ভাত খাব পাৰিব কেৱল তেল হালধি হ'ব দিব নালাগে তেল হালধি নোহোৱাকৈ শুদ্ধ গৰু ঘিউত বনোৱা আমি সেই খাব পাৰিম আৰু বাদাম তেলো কিন্তু খাব পাৰি ব্ৰতত গৰু ঘিউৰ লগতে বাদাম তেলো খাব পাৰি মচলা মচলা ব্ৰতত খাব পাৰি নোৱাৰি মচলা ব্ৰতত খোৱাৰ নিয়মৰ বাহিৰত খাব নালাগে কিন্তু আমি যদি ঘৰতে জিৰা বা জালুকৰ গুড়ি বনাই লওঁ তেতিয়া আমি ব্ৰতৰ আহাৰত সেই জিৰা বা জালুকৰ গুড়ি দিব পাৰিম কিন্তু অন্য বেলেগ মছলা আমি খাব নোৱাৰোঁ আৰু কেঁচা জলকীয়া খাব পাৰি আৰু ব্ৰতত কি খাব নালাগে মাছ মাংস পিঁয়াজ নহৰু আদি আমিষ খাদ্যৰ লগতে মচুৰ দালি হালধি তেল আদি খাব নালাগে মচন্দৰী খাব নালাগে কোমোৰা খাব নালাগে আৰু কোনো ফলে যদি আপোনাক অপকাৰ কৰে যেনে ধৰক কিছুমান ফলে গেষ্টিকৰ সমস্যা বা এলাৰ্জিৰ সমস্যা কৰে তেনে ফল খোৱাৰ পৰাও বিৰত থাকিব লাগে প্ৰচুৰ পৰিমাণে পানী খাব লাগে পিয়াহ নালাগিলেও ঘনাই পানী খাই থাকিব লাগে ব্ৰতৰ আহাৰ গ্ৰহণ কৰোঁতে আমাৰ উৰ্জা বৃদ্ধিৰ প্ৰতিও আমি লক্ষ্য ৰাখিব লাগিব সেয়ে শুদ্ধতাৰ লগতে স্বাস্থ্যৰ প্ৰতিও সচেতন হ'ব লাগিব এইখিনি আছিলে আমি নৱৰাত্ৰি ব্ৰত গ্ৰহণ কৰা আহাৰৰ বিষয়ে আমি নৱৰাত্ৰি ব্ৰত কি আহাৰ কেনেধৰণৰ আহাৰ আমি খাব লাগে বা কেনেধৰণৰ আহাৰ খাব নালাগে বা দিনটোত আমি কেইবাৰ খাব লাগে তাৰ বিষয়ে মই আপোনালোকক জনালোঁ আপোনালোকে আজিৰ ভিডিঅ'টো কেনে পালে মোক লাইক কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলত আজি প্রথম আহিছে মোৰ ভিডিঅ' প্রথম চাইছে তেখেতসকলক মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালো আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোক সকলোকে কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিলো